এজাক বৰষুণৰ পিছতে ওলাই পৰিল গুৱাহাটীৰ আন্তৰ্জাতিক বিমানবন্দৰৰ আধুনিকীকৰণৰ সপোনা স্বৰূপ। নৱনিৰ্মিত টাৰ্মিনেলত টাৰ্মিনেলেৰে এনেদৰে পৰিল পানী, জলমগ্ন হৈ পৰিল লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ। নিশা অহা এজাক মুখলধাৰ বৰষুণৰ পিছতে এই পৰিৱেশ বিমানবন্দৰটোত। হাহাকাৰ বিমান যাত্ৰীৰ মাজত নিশাৰ বৰষুণৰ পিছতে কৃত্ৰিম বানত ডুব গল মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল। এইখন গুৱাহাটী এজাকত বানপানী। মহানগৰীৰ ৰাজপথত সৃষ্টি হয় তীব্ৰ যানজট। এইখন গুৱাহাটী এজাকত বানপানী। ৩৭তম ৰাষ্ট্ৰীয় ঘাইপথো এনেদৰে বুৰ যায় কৃত্ৰিম বানত। মঙলবাৰেও কৃত্ৰিম বানত ডুব গৈ থাকিল মহানগৰীৰ ভিন্ন অঞ্চল। বহু নিশালৈকে বিভিন্ন স্থানত আবদ্ধ হৈ পৰে সকলো। জি এছ ৰোড, জুৰোদ, ডুব গল কৃত্ৰিম বানত। বানৰ ফলত মহানগৰীত সৃষ্টি হয় তীব্ৰ যানজঁটৰ। কৃত্ৰিম বানৰ বাবে বন্ধ হৈ পৰিল গড়চুকৰ বিদ্যালয়ৰ পাঠদানো। মুঠৰ ওপৰত এজাক বৰষুণে উটুৱাই নিলে মহানগৰীৰ আভিজাত্য। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।